মেখ রাখিৰ যোনসকল ব্যক্তি আছে আজি আপোনাৰ কথা আন কোনো মানুহে হয়তো নামানিব পাৰে কিন্তু যদি তেনে হয় তেন্তে খং নকৰিব যদি কোনোবা কথা আপোনাৰ কিবা কথা যদি কাৰোবাক ক'বলগীয়া হয় আৰু যদি কোৱাৰ পিছত আপোনাৰ কথা যদি নুশুনে বা অমান্য কৰে তেন্তেহ'লে খং কৰিবলৈ হাক দিছে এইকাৰণে খং কৰিবলৈ হাক দিছে হয়তো আপোনাৰ সেই খঙে আপোনাৰ কাম অতি বেয়া কৰিব পাৰে আপুনি নিজকে অসংযত কৰি ৰাখক আজি দিনটোত এনেকুৱা অৰ্থাৎ এনেকুৱা কৰি ৰাখক আজি দিনটোক যাতে কোনো বেয়া শক্তিবিলাকে আপোনাক হিলাব নোৱাৰে আপোনাৰ যি ক্ষমতা আছে যি মনোবল আছে সেয়া যাতে লৰচৰ কৰিব নোৱাৰে আজি খৰচ কম কৰাৰ পৰা দূৰত থাকিবলৈ কৈছে অৰ্থাৎ এইটো হয়তো অলপমান বুজিবলৈ অসুবিধা হ'ব আৰু খেলিমেলি হ'ল লিখাটো যে খৰচ কম কৰাৰ পৰা দূৰত থাকিব খৰচ ইয়াত খৰচ বেছি কৰিবলৈ কোৱা নাই দৰাচলতে এইটো খৰচ আপোনাক আজি দিনটোত কম কৰিবলৈহে কৈছে বেছিকৈ খৰচ কৰিব আজি দিনটোত হাক দিছে আজি কোনো আত্মীয়ৰ সৈতে লগ কৰিবলৈ যদি যাব লগা আছিল তেন্তেহ'লে সেই আত্মীয় মানুহজনক লগ কৰিবলৈ যাওঁতে আপোনাৰ যিমান ভাবিব আপুনি তাতকৈ বেছি আপোনাৰ আজি দিনটোত মনটো ভাল লাগিব বা গৈ পেলাই ভাল লাগিব গতিকে যদি কাৰোবাৰ আপোনাৰ তেনেকুৱা পৰিয়ালৰ মানুহক লগ কৰিবলৈ যাবলৈ মন আছিলে তো আজি দিনটোত আপুনি যাব পাৰে তো আপোনাৰ কাৰণে সেয়া শুভহে প্ৰতিফলিত হ'ব আজি দিনটোত ইয়াৰ উপৰি আজি আপোনাৰ পৰা আপোনাৰ লগত থকা মানুহৰ প্ৰয়োজনটো কি তেওঁলোকে আপোনাৰ পৰা কি বিচাৰে অৰ্থাৎ আপোনাক যোনসকল ব্যক্তিয়ে প্ৰত্যেকটো দিনতে উৎসাহ দি থাকে আপোনাৰ লগত থাকে লাগিলে আপোনাৰ যিয়ে সময় নহওক কিয় বেয়া ভাল গতিকে সেইসকল মানুহৰ মনৰ কথাটো অলপমান ভাবি চাবলৈ কৈছে আমি হয়তো লৰালৰিকৈ লৰালৰি যিহেতু আমাৰ জীৱনটো গতিকে আমি সেই লৰালৰি জীৱনত আমি পাহৰি যাওঁ যে আমাৰ লগত থকা অৰ্থাৎ আমাৰ মা দেউতা আমাৰ ঘৰৰ মানুহখিনি আমাৰ ভালপোৱা মানুহখিনি আমাৰ পৰা কি বিচাৰে সেইটো আমি পাহৰিয়ে যাওঁ কেৱলমাত্ৰ নিজৰ মাজতে মগ্ন হৈ পৰোঁ গতিকে আজিৰ দিনটোত আপোনাক সেইটোৰ ক্ষেত্ৰত অলপমান জানিবলৈ চেষ্টা কৰিব কৈছে আপোনাৰ স্বামী পত্নী আপোনাৰ প্ৰেমিক প্ৰেমিকা মা দেউতা ভাই ভণ্টি যোন আপোনাৰ প্ৰিয় হয় তেওঁলোকৰ মনৰ কথা অলপমান ভাবি চাবলৈ কৈছে আপোনাৰ ওপৰত তেওঁলোকৰ ধাৰণা কি কি বিচাৰে আপুনি জীৱনত কৰাটো বা এতিয়া কৰাটো লগতে প্ৰেমৰ দিশত এটি ভাল আজি দেখা পোৱা যায় আপোনাৰ যি প্ৰেমৰ বতাহ যাক আছে আজিৰ দিনটোত অৰ্থাৎ দিশটো আজি ভাল দিশলৈ যাব পাৰিবাৰিকভাৱে ৰোমান্টিক হৈ পৰিব অৰ্থাৎ গম পাইছে যে আজিৰ দিনটোত স্বামী স্ত্ৰীৰ মাজৰ সময় খুব ভালদৰে পাৰ হ'ব আৰু যদিও বেয়া কিছুমানৰ হ'ব আজিৰ দিনটোত তথাপিতো ভাল সেই বেয়াৰ মাজতো ভাল আজিৰ দিনটোত বেছি পৰিমাণে হ'ব বুলি কৈছে সমাধান অনুসৰি আজিৰ দিনটো কমলা ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময়মতে দিনটোৰ কামখিনি কৰিবলৈ চাব ৰাতিপুৱা 6:38 পৰা 11:49 ভিতৰত 5:24 পৰা আবেলি আৰু ৰাতি 10:36 ভিতৰৰ সময়খিনি শুভ সময় শুভ সংখ্যা 4 শুভ ৰং হৈছে কমলা বৃষভ ৰাশি অতীতৰ কোনো কৰা বিনিয়োগৰ ভৰসাই আপোনাৰ আৰ্থিক লাভালাভৰ সাফল্য বঢ়াই তুলিব গতিকে অতীতত যদি কিবা বিনিয়োগ কৰি থৈছিলে আপুনি লাগিলে সেয়া আপুনি জানি পেলাই কৰক বা অজানিতে কৰক সেইটোৱে হয়তো আপোনাক আজিৰ দিনটোত লাভ দিব পাৰে অৰ্থাৎ যদি ব্যৱসায় বাণিজ্য কৰি আছে তেওঁলোকৰ কাৰণে এইটো বিশেষকৈ গতিকে তেওঁলোকে যদি কিবা এটা বস্তু কিনি থৈছিলে আজিৰ দিনটোত সেই বস্তুটো বেছি বা সেই বস্তুটোৰ পৰা অধিক মুনাফা কৰিব পাৰিব আজি কোনো আৰ্থিক পাৰ্টি তথা মনোৰঞ্জনৰ অৰ্থাৎ অধিক পাৰ্টি আৰ্থিক নহয় অধিক পাৰ্টি তথা মনোৰঞ্জনৰ কাৰণে খৰচ বেছিকৈ কৰাটো হাক দিছে কৰিবলৈ খৰচ যিমান পাৰে কমকৈ কৰিবলৈ চেষ্টা কৰিব মনোৰঞ্জনটো দৰকাৰ কিন্তু তথাপিতো সেইবুলি গোটেই পইচা অৰ্থাৎ অধিক টকা উৰুৱাবলৈ হাক দিছে ব্যৱহাৰত আজি অস্থিৰতা নেদেখুৱাব বিশেষকৈ জীৱনসংগীৰ ক্ষেত্ৰত ই আপোনাৰ প্ৰেম তথা পাৰিবাৰিকভাৱে অস্থিৰতাৰ সৃষ্টি কৰিব পাৰে গতিকে ব্যৱহাৰত খেলিমেলি নকৰিব আজিৰ দিনটোত ব্যৱহাৰ খুব সাধাৰণ আৰু ধুনীয়া কৰি ৰাখিবলৈ যত্ন কৰক আপোনাৰ কামত যি কাম কৰি আছে সেই কামৰ ক্ষেত্ৰত নতুন কৌশল ব্যৱহাৰ কৰক কাৰণ এনে কৰিলে আপোনাৰ কৰ্মৰ দ্বাৰা আপোনাৰ কাম পৰ্যবেক্ষণ কৰাসকল সুখী হ'ব
গতিকে সদায় নতুনত্ব আনিবলৈ চালে ভাল পৰিৱৰ্তন হয়, গতিকে আপুনিও নতুনত্ব আনিবলৈ চাওক, ভাল হয়তো দেখিবলৈ পাব। আৰু আপোনাৰ পাৰিবাৰিকভাৱে আজি ভালকৈ পাৰ হ'ব, কিন্তু ভৱিষ্যতৰ কাৰণে অলপ চিন্তা চৰ্চাৰ প্ৰয়োজন বুলি কৈছে। অৰ্থাৎ আপোনালোকৰ পাৰিবাৰিক অৰ্থাৎ সংসাৰখন কেনেকৈ কি কৰিব পাৰে আগলৈ, সেইটোক লৈ আপোনালোকৰ যদি কিবা অসুবিধা হৈ আছিল আজিৰ দিনটোত চিন্তা কৰাটো প্ৰয়োজন বুলি কৈছে। ইয়াৰ উপৰি সমাধান অনুসৰি ৰঙা ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 6:38 পৰা 11:49 ভিতৰত, বিয়লি 5:24 পৰা ৰাতি 10:36 ভিতৰৰ সময়খিনি শুভ সময়, সেইখিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা হৈছে 5, শুভ ৰং হৈছে ৰঙা। মিথুন ৰাশি, আপোনাৰ ৰসাল মনোভাৱৰ দ্বাৰা আজি আনৰ দক্ষতা বৃদ্ধিত সহায়ক হ'ব বুলি কৈছে, কাৰণ আজি আপোনাৰ মনোভাৱৰ দ্বাৰা আনৰ মন ভাল হোৱাৰ সম্ভাৱনা আছে। আপোনাৰ যি চিন্তা চৰ্চা আছে, যি ব্যৱহাৰ, যি কথা বতৰা আছে, সেই চিন্তা চৰ্চাৰ পৰা ওলাই অহা সেইখিনিৰ জৰিয়তে বেলেগৰ মনটো ভাল লগাই তুলিব, বেলেগৰ ভাল কৰাব। খৰচৰ পৰিমাণ আজিৰ দিনটোত বাঢ়িব, কিন্তু যদিও খৰচৰ পৰিমাণ বাঢ়ে তথাপিতো আপোনাৰ আয়ৰ তুলনাত ভালদৰে যাব বুলি কৈছে। ইয়াৰ উপৰি বন্ধু বান্ধৱৰ সৈতে সন্ধিয়াৰ সময়কণ যদি আপুনি কথা বতৰা পাতি পেলায় বা সন্ধিয়াৰ সময়কণ যদি তেওঁলোকৰ লগত কটাওঁ বুলি ভাবে তেন্তেহ'লে আনন্দৰ হৈ পৰিব বুলি কৈছে, কাৰণ তেওঁলোকৰ লগত কটোৱা যিকণ সময় আছে সেইখিনিয়ে হয়তো আপোনাৰ মনটো বহুত পাতল কৰি দিয়ে যদি আপোনাৰ কিবা বুজা আছে, গতিকে আপুনি সেইটো কৰক, ভাল প্ৰতিফলন দেখিবলৈ পাব। বন্ধু বান্ধৱৰ সৈতে কটাওক, তাৰোপৰি প্ৰেমৰ ক্ষেত্ৰখনত আজি ভুল বুজাবুজি হ'ব পাৰে বুলি কৈছে, গতিকে যোনটো প্ৰেমৰ সম্পৰ্কত আছে যদিও কিবা ভুল বুজাবুজি হয়, পৰাপক্ষত ভুল বুজাবুজি কৰিবলৈ নাচাবই, যদি হয় সেইখিনি খুব মৰম আৰু ভালপোৱাৰ মাজে সমাধান কৰিবলৈ চেষ্টা কৰিব যাতে আপোনালোকৰ মাজত বেছি বেয়ালৈ নাযায়। আজি কৰা নতুন অংশীদাৰা আপোনাৰ লাভদায়ক হ'ব বুলি কৈছে, যদি কিবা অংশগ্ৰহণ কৰে সেই বিষয়টোত আজি আপোনাৰ কাম কৰাৰ ইচ্ছা সবল হ'ব, কিন্তু আজি আপোনাৰ কামৰ ক্ষেত্ৰত মন ভালকৈ নবহিব বুলি কৈছে, গতিকে আপোনাৰ যদিও ইচ্ছা শক্তি প্ৰবল আছে তেন্তেহ'লে অলপমান ভালদৰে ধ্যান দিয়াটো প্ৰয়োজন। আপোনাৰ পাৰিবাৰিকভাৱে সমস্যা হ'ব পাৰে, কিন্তু আপোনাৰ সমস্যাৰ সমাধান কৰাত আপোনাৰ স্বামী বা পত্নী সফল হ'ব, যদি আপোনাৰ কিবা সমস্যা আহে তেওঁ সহায় কৰিলে ভালকৈ পাৰ হ'ব বুলি কৈছে। সমাধান অনুসৰি আজিৰ দিনটো পৰাপক্ষত কলা ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু কলা ৰঙৰ বস্ত্ৰ পৰিধান কৰাৰ উপৰি শুভ সময়মতে দিনটোৰ কৰ্মখিনি কৰক, ভাল এক প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 6:38 পৰা 11:49 ভিতৰত, বিয়লি 5:24 পৰা ৰাতি 10:36 ভিতৰৰ সময়খিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 7, শুভ ৰং হৈছে কলা। কৰ্কট ৰাশি, যি অনুভূতিবোৰে আপোনাক অনুপ্ৰাণিত কৰে সেইবোৰ চিনাক্ত কৰক, সেই অনুভূতিবিলাকক ভালদৰে ধ্যান দিয়ক, যেনে ভয়, সন্দেহ, খং আদি আজিৰ দিনটোত এইখিনিৰ পৰাও আপোনালোকে আঁতৰত থকাটো ভাল, কাৰণ এইখিনি বেয়া আৰু এইখিনি আপোনাৰ যিহেতু মনত যদি কিবা প্ৰভাৱ পেলায় তেতিয়াহ'লে আপোনাৰ কৰ্মৰাজি যোনখিনি আছে সেইখিনিৰ ক্ষেত্ৰতো আপুনি সমস্যা অনুভৱ কৰিব, গতিকে ধ্যান দিব যাতে এইখিনি আপোনাৰ কোনো ধৰণৰ প্ৰভাৱ পেলাবলৈ সক্ষম নহয়। ইয়াৰোপৰি আপোনাৰ সৃজনশীল প্ৰতিভা ভালকৈ ব্যৱহাৰ কৰিলে আজিৰ দিনটোত আপোনাৰ কৰ্মৰাজিৰ ফালৰ পৰা কিছু অধিক ধন টকা পইচা আন দিনাৰ তুলনাত উপাৰ্জন কৰিব পাৰিব, গতিকে আপুনি যোনটো কৰ্ম কৰি আছে বা যোনটো ক্ষেত্ৰত জড়িত হৈ আছে সেইটোৰ কাৰণে আপুনি ভালদৰে ধ্যান দিয়াটো প্ৰয়োজন। ইয়াৰ উপৰি সম্পৰ্ক স্থাপন কৰাৰ কাৰণে আপোনাৰ আজিৰ দিনটো ভাল দিন, এতিয়া এই সম্পৰ্ক আপোনাৰ ওপৰত নিৰ্ভৰ কৰিব যে কি সম্পৰ্ক আপোনালোকে কৰিব বিচাৰে, সেই আপোনাৰ ব্যৱসায় বাণিজ্যিকভাৱে হওক, বন্ধুত্বৰ হওক বা অন্যান্য সম্পৰ্কৰ কথা বুজাইছে। আজি আপোনাৰ কামৰ দ্বাৰা প্ৰশংসা পোৱাৰ সম্ভাৱনা আছে বুলি কৈছে, যি কাম কৰিব অৰ্থাৎ
ভাল কামৰ প্ৰশংসাই আপুনি শুনিবলৈ পাব যদিহে আজি দিনটোত কৰে কিবা। তাৰ উপৰি বিবাহিত জীৱনত আপোনাৰ আজি দিনটো ভাল দিন প্ৰতিফলিত হ'ব। সমাধান অনুসৰি আজি দিনটো পৰাপক্ষত নীলা ৰঙৰ বস্ত্ৰ পৰিধান কৰিবলৈ কৈছে আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 6:38 পৰা 11:49 ভিতৰত, বিয়লি 5:24 পৰা ৰাতি 10:36 ভিতৰৰ সময়খিনি শুভ সময়, সেইখিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 2, শুভ ৰং হৈছে নীলা। সিংহ ৰাশি, আপুনি আপোনাৰ চখ পূৰ কৰা বা আপোনাৰ ভাল লগা কামবোৰ কৰাৰ ক্ষেত্ৰত অধিক সময় ব্যয় কৰক বুলি কৈছে যোনবিলাকে আপোনাৰ মনটো ভাল লগাই তোলে। কাৰণ মন ভাল লাগি থাকিলেই সকলোবোৰ কৰি ভাল লাগিব, গতিকে মনটো ভাল লগাই থাকিবলৈ যত্ন কৰক। আজি পাৰিলে আপোনাৰ অধিক উপাৰ্জনৰ কাৰণে কোনো কামত নিয়োজিত হওক যোনখিনি আপোনাক অধিক উপাৰ্জন কৰাত সহায় সহযোগিতা আগবঢ়ায়। কোনো দূৰ সম্পৰ্কীয় কোনো খবৰৰ দ্বাৰা আপোনাৰ দিনটো ভাল কৰি তুলিব বুলি কৈছে। আজি আপোনাৰ গভীৰ ভাৱপূৰ্ণ ভালপোৱাৰ উৎসাহ আজি দিনটোত অনুভৱ কৰিব। আজি আপোনাৰ কামৰ দ্বাৰা কোনো প্ৰশংসা পোৱাৰ সম্ভাৱনাও দেখিবলৈ পোৱা যায় বুলি কৈছে। গতিকে যি কাম বন কৰি আছে সেই কাম বনৰ জৰিয়তে আপুনি আজি দিনটোত প্ৰশংসা বুটলিবলৈ সক্ষম হ'ব। আজি আপোনাৰ অতীতৰ কোনো কথা মনলৈ আহিব পাৰে যাৰ দ্বাৰা আপোনাৰ মন আজি ভাল কৰি তুলিব, সেই অতীতৰ কথাটো মনত পেলোৱাৰ জৰিয়তে। আৰু সেই কথাটো যিকোনো বিষয়ত হ'ব পাৰে, আপোনাৰ পঢ়াৰ জীৱন, প্ৰেম জীৱন, বিবাহ জীৱন, অন্যান্য যোনখিনি মনত পেলালে ভাল লাগে সেইখিনি বিষয়। আজি দিনটো সমাধান অনুসৰি পৰাপক্ষত ক'লা ৰঙৰ বস্ত্ৰ পৰিধান কৰিবলৈ কৈছে আৰু পঞ্জিকাৰ মতে দিয়ে শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰিবলৈ কৈছে যাতে এক ভাল প্ৰতিফলন দেখিবলৈ পায়। সময়খিনি হৈছে 6:38 পৰা 11:49 ভিতৰত, বিয়লি 5:24 পৰা 10:36 ভিতৰৰ সময়খিনি শুভ সময়, সেইখিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 8, শুভ ৰং হৈছে ক'লা। কন্যা ৰাশি, আপোনাৰ আৱেগপ্ৰৱণ তথা জেদি প্ৰকৃতিটো আজি দিনটোত নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰিব। বিশেষ কৰি বন্ধুৰ সৈতে আৰু আপোনাৰ কাম কাজৰ লগত যেতিয়া জড়িত হ'ব সেই সময়খিনিত, কাৰণ বন্ধুৰ লগত যদি আপুনি আপোনাৰ জেদ ভাৱটো ৰাখে কোনো কথাত, হয়তো আপোনালোকৰ বন্ধুত্বৰ মাজত আজি দিনটোত কিবা খেলি মেলি হ'বও পাৰে, সেই গতিকে সেইটোৰ ক্ষেত্ৰত ধ্যান দিব। আৰু লগতে কাম কাজৰ ক্ষেত্ৰতো আপুনি সেইটো ধ্যান দি ৰখাটো প্ৰয়োজন। আজি আপোনাৰ কোনো আৰ্থিক আঁচনি লোভনীয় যেন লাগিব পাৰে, কিন্তু আপোনাৰ আজি ভালকৈ ভাবি চিন্তি সেই আৰ্থিক আঁচনিটোৰ ক্ষেত্ৰত সিদ্ধান্ত লোৱাৰ প্ৰয়োজন। কাৰণ আপোনাৰ সেই আৰ্থিক আঁচনি হয়তো ভৱিষ্যত সুৰক্ষিত নকৰিবও পাৰে, সেই গতিকে ভালদৰে ভাবি চিন্তিহে আজি দিনটোত সিদ্ধান্ত লওক। আজি সামাজিক কাম কাজৰ ক্ষেত্ৰত এক গুৰুত্বপূৰ্ণ হৈ পৰিব বুলি কৈছে আপোনাৰ দিনটোৰ সময়বোৰ, আৰু আপুনি খুব ভালদৰে আজি দিনটোত গুৰুত্বপূৰ্ণ বা ভাল হৈ পৰিব। আৰু আজি ভালপোৱাত আপুনি ডুবি থাকিব বুলি কৈছে। আপোনাৰ ভালপোৱা সম্পৰ্কৰ জৰিয়তে আজি দিনটোত আপোনাৰ প্ৰেমৰ যি অনুভূতি আছে সেই হয়তো আজি দিনটোত আপুনি বেছিকৈ অনুভৱ কৰিব। ইয়াৰ উপৰি আজি আপুনি পৰোপকাৰ আৰু সামাজিক কামৰ দিশত আপোনাৰ সময় দিয়ক, অভূতপূৰ্ব পৰিৱৰ্তন আনিব বুলি কৈছে আজি দিনটোত। গতিকে খুব ভালদৰে আপুনি আজি দিনটোত বেলেগৰ সহায় কৰাৰ ক্ষেত্ৰত ধ্যান দিয়ক, কাৰণ বেলেগক সহায় কৰি যি আপুনি সুখ পাব সেই সুখ হয়তো আপুনি কেতিয়াও ক'তো বিচাৰি নাপাব পাৰে। আজি আপুনি আপোনাৰ প্ৰাণৰ বন্ধুৱে কি মন কৰে তাৰ অনুমান লগাব পাৰিব, অৰ্থাৎ আপোনাৰ স্বামী বা আপোনাৰ পত্নীৰ কথা কৈছে। সমাধান অনুসৰি গুলপীয়া ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে শুভ সময় যি প্ৰদান কৰিছে সেইমতে দিনটোৰ কৰ্মখিনি কৰক, এক ভাল প্ৰতিফলন দেখিবলৈ পাব। সময়খিনি হৈছে 6:38 পৰা 11:49 ভিতৰত, বিয়লি 5:24 পৰা ৰাতি 10:36 ভিতৰৰ সময়খিনি শুভ সময়, সেইখিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যাত 4, শুভ ৰং হৈছে গুলপীয়া। তুলা ৰাশি, আপোনাৰ শাৰীৰিক স্বাস্থ্যৰ উন্নত কৰাৰ কাৰণে আপুনি আজি দিনটোত
সুষম আহাৰ খোৱাটো খুবেই প্ৰয়োজন। আজি দিনটোত আপোনাৰ শৰীৰৰ ক্ষেত্ৰত ভালদৰে ধ্যান দিয়াটো প্ৰয়োজন, যাতে আপোনাৰ শাৰীৰিকভাৱে উন্নত হৈ থাকে। বিনিয়োগৰ ক্ষেত্ৰত যদি কোনো পৰামৰ্শ দিব লগা হয় কাৰোবাক, তেন্তেহ'লে ভালকৈ ভাবি চিন্তি সেই পৰামৰ্শটো আজি দিনটোত দিব, কাৰণ কিবা যদি খেলিমেলি হয় হয়তো আপোনাকে পিছত দুখ দিব পাৰে। কোনো মন্দিৰ বা ধাৰ্মিক অনুষ্ঠানত যোৱাৰ মন যাব পাৰে আজি মনক সান্ত্বনা লভিবৰ কাৰণে। প্ৰেমক বা প্ৰেমৰ ক্ষেত্ৰখনত আজি দিনটো ভালকৈ পাৰ হোৱাৰ সম্ভাৱনা আছে, কিন্তু আপোনাৰ আজি প্ৰেমৰ ক্ষেত্ৰত কোনো কাৰণৰ বাবে আপোনাৰ সম্পৰ্ক নষ্ট হোৱাৰো সম্ভাৱনা দেখিবলৈ পোৱা যায়। গতিকে আপোনাৰ প্ৰেমৰ সম্পৰ্কৰ ক্ষেত্ৰত ভালদৰে ধ্যান দিয়াটো প্ৰয়োজন। আপুনি যদি দীৰ্ঘদিন ধৰি পেলাই কৰ্মক্ষেত্ৰত কাৰোবাক কিবা কথা ক'ব বিচাৰি আছিল, তেন্তেহ'লে আপোনাৰ কাৰণে আজি সৌভাগ্যৰ দিন। আপুনি যি ক'ব বিচাৰি আছে সেই কথা আজি দিনটোত নিশ্চয়কৈ ক'ব পাৰে। আজি নিজক লৈ যিখিনি কাম কৰিব বা নিজক লৈ কৰা কামে আপোনাক আনন্দ প্ৰদান কৰিব বুলি কৈছে, গতিকে নিজৰ মন ভাল লগা কামখিনি আজি দিনটোত নিশ্চয়কৈ কৰক, যিবিলাকে আপোনাৰ মনটোক শান্তি দিয়ে। আজি আপোনাৰ পত্নীৰ অতীতৰ কোনো কথাই আপোনাক বা আপোনাৰ স্বামীৰ কোনো অতীতৰ কথাই আপোনাক আঘাত সান্ধিব পাৰে। সমাধান অনুসৰি পৰাপক্ষত কলপতীয়া ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। সময়খিনি হৈছে পুৱা 6:38 পৰা 11:49 ভিতৰত, বিয়লি 5:24 পৰা ৰাতি 10:36 ভিতৰৰ সময়খিনি। শুভ সময়, শুভ সংখ্যা 6, শুভ ৰং হৈছে কলপতীয়া। বৃশ্চিক ৰাশি, স্বাস্থ্যৰ ক্ষেত্ৰত আজি আপোনাৰ দিনটো ভালকৈ পাৰ হ'ব, তথাপিতো যত্ন ল'বলৈ নাপাহৰিব। আপুনি আজি ৰক্ষণশীল বিনিয়োগ কৰিলে আৰু অধিক উপাৰ্জন কৰিবলৈ সক্ষম হ'ব। আপুনি চাওক যে ভৱিষ্যতে কি বস্তুত বেছি আপোনাৰ লাভ হ'ব পাৰে আৰু সেই ক্ষেত্ৰত আপুনি ৰক্ষণশীল বিনিয়োগ কৰক। আৰু আপোনাৰ অসংগত জীৱনত, অৰ্থাৎ যি আপোনাৰ বৰ্তমান জীৱন চলি আছে সমস্যাৰ মাজত, কাৰণ প্ৰত্যেকজন ব্যক্তিৰে সুখ দুখৰ মাজতে জীৱনটো চলি থাকে, গতিকে আপোনাৰো সেই মাজতে আৰু অলপমান চিন্তা কিবা সমস্যা বা বাঢ়িব পাৰে বুলি কৈছে, সম্ভাৱনা আছে আজি দিনটোত। আৰু সেই সমস্যা হয়তো টকা পইচাক লৈও আহিব পাৰে, সেইকাৰণে কৈছে যে খৰচ আজি দিনটোত বেছিকৈ নকৰিব আৰু অধিক ঘূৰা পকা আজি দিনটোত নকৰিব। আপোনাৰ কৰ্ম ক্ষেত্ৰখনত আজি আপোনাৰ কোনো সমস্যা আহিব পাৰে, যদি আপুনি কোনো মিছা কথা কয় তেতিয়াহে সমস্যা আহিব পাৰে, গতিকে মিছা নক'ব। আপোনাৰ দিনটোৰ আভ্যন্তৰীণভাৱে আজি দিন সময়বোৰ ভালকৈ পাৰ হ'ব বা ভালকৈ পাৰ কৰাত সহায় কৰি তুলিব। আপোনাৰ আভ্যন্তৰীণ যি শক্তি আছে, মনোবল বা আপোনাৰ কাম কৰা যি উৎসাহ, সেইখিনি কথা কৈছে। সীমাহীন সৃজনশীল মনোভাৱ তথা আপোনাৰ কাম কৰাৰ উদ্যমতাই আপোনালৈ আজি দিনটোত লাভ নমাই আনিব, যিটো মই প্ৰথমতে কৈছোঁ আপোনাৰ আভ্যন্তৰীণ বস্তুখিনিৰ কথা কৈছে। সমাধান অনুসৰি বগা ৰঙৰ বস্ত্ৰ আজি দিনটোত যদি পাৰে পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময়মতে দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 6:38 পৰা 11:49 ভিতৰত, বিয়লি 5:24 পৰা ৰাতি 10:36 ভিতৰৰ সময়খিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 5, শুভ ৰং হৈছে বগা। ধনুৰাশি, আপোনাৰ কোনো দীৰ্ঘদিনৰ সমস্যা আজি কোনো তাৎক্ষণিকভাৱে লোৱা সিদ্ধান্তৰ জৰিয়তে সমাধান হ'ব পাৰে। আপুনি হয়তো নাভাবিব যে সেইটোৰ জৰিয়তেও সমাধান হ'ব পাৰে বুলি, কিন্তু কোনো এটা সমস্যা বহুদিনৰ পৰা আপুনি সন্মুখীন হৈ থকা কোনো সৰু সুৰা সিদ্ধান্তৰ জৰিয়তে হয়তো সমাধান হৈ যাব পাৰে। বিনিয়োগ তথা আজি দিনটোত আৰ্থিক ক্ষেত্ৰখনৰ ফালৰ পৰা ভালদৰে পাৰ হ'ব। সন্ধিয়া লগা আজি আপোনাৰ বন্ধুৰ সৈতে কটাবলৈও চাওক, ই আপোনাক উপকাৰ কৰিব আপোনাৰ মন ভাল লগাই তোলাত। ভালপোৱা সম্পৰ্কত যদি আছে, আপোনাৰ যি মৰম ভালপোৱা আছে, সেই ভালপোৱাৰ শক্তিয়ে আপোনাক কিবা এটা কৰাৰ উদ্দেশ্যে প্ৰদান কৰিব বুলি কৈছে, উদ্দেশ্য আজি দিনটোত দিব। আজি কৰা যৌথ বিনিয়োগে আপোনাৰ কাৰণে আৰ্থিকভাৱে লাভালাভ আনিব বুলি কৈছে, কিন্তু অংশীদাৰৰ লগত থাকি আপোনাৰ আজি অলপ সমস্যাত পৰাৰ সম্ভাৱনা আছে, গতিকে আজি দিনটোত ভালদৰে
ধ্যান দিব যাতে যি কি যি করে অংশীদার অর্থাৎ পার্টনারশিপত যাতে নকরে। আজি আপনার অলপ নতুন জ্ঞান লাভ করার সুবিধা পাব বলে কৈছে। আজি আপনার পত্নীয়ে আপনার সুখত রখার কারণে অশেষ চেষ্টা করবলে চেষ্টা করব পারে, অর্থাৎ চেষ্টা করব আজি দিনটো চেষ্টাটো বেশিকৈ হয়ে গেল। বাৰু যিকি নহওক, সমাধান অনুসৰি নীলা রঙের বস্ত্র পরিধান করবলে কৈছে আর পঞ্জিকার মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কর্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্রতিফলন দেখিবলৈ পাব। সময়খিনি হৈছে ৰাতিপুৱা 6:38 পৰা 11:49 ভিতর, বিয়লি 5:24 পৰা ৰাতি 10:37 ভিতর সময়খিনি শুভ সময়। শুভ সংখ্যা 7, শুভ রং হৈছে নীলা। মকৰ ৰাশি, আপোনাৰ আশা এটি সুন্দর কোমল সুগন্ধি তথা উজ্জ্বল ফুলৰ দৰে ফুলি উঠিব। আপুনি যিটো কাম কৰি আছে সেই কামটোক লৈ আপোনাৰ আশা, কাৰণ প্ৰত্যেকটো কাম যেতিয়া আমি আৰম্ভ কৰোঁ তাক লৈ পেলাই আমাৰ বহুত আশা থাকে, যি আশা আপোনাৰ আজি দিনটোত ভাল হ'ব বুলি কৈছে যদি আপুনি কষ্ট কৰে। আৰ্থিকভাৱে আজি আপোনাৰ উন্নতি অহাৰ সম্ভাৱনা আছে, আৰ্থিক ক্ষেত্ৰখনত ভাল প্ৰতিফলন দেখিবলৈ পাব। এটি আনন্দময় তথা সন্ধিয়া, অর্থাৎ এটাও বলেছিল যে আজি সন্ধিয়া সময়কণ আপনার খুব আনন্দময় হয়ে পড়ব পারে। বিশেষকৈ আপনার বন্ধুর লগত যদি কটায় সেইখিন ক্ষেত্র আরও বেশি ভয় পড়ব পারে। আর আজি দিনটো ঘরত কোনো আলহী অতিথি অহার সম্ভাবনাও আছে। ভ্রমণ যদি করে তেনে হলে আজি দিনটোত আপনার সেই ভ্রমণের ক্ষেত্র কিছু প্রেম হব পাৰে বুলি কৈছে, অর্থাৎ কিছু প্রেম মানে প্রেমর যিষয় আছে আপনার সেইটোর ক্ষেত্রে যোগাযোগ বাড়ি পড়ে। সময় অর্থাৎ আজি দিনটোত আপনার কিছু সমস্যা যদি হয়ে আছে সেই সমস্যাবিল সমাধান করার জড়িয়ে আপনার মনটো অনেক আনন্দ প্রদান করব। গতি মন বেয়া করে থাকা সমস্যাখিন সমাধান করক। বিবাহিত জীবনত অনেক সুখ আর আনন্দ আজি দিনটোত আহিব বলে কৈছে। সমাধান অনুসৰি হালধীয়া রঙের বস্ত্র পরিধান করক আর পঞ্জিকার মতে দিয়া শুভ সময় অনুসৰি দিনটোর কর্মখিনি করক, নিশ্চয়কৈ এক ভাল প্রতিফলন দেখিবলৈ পাব। রাতেপা 6:38 পৰা 11:49 ভিতর, বিয়লি 5:24 পৰা 10:36 ভিতর সময়খিনি শুভ সময়। শুভ সংখ্যা 4, শুভ রং হৈছে হালধীয়া। কুম্ভ রাশি, আজি দিনটোত আপোনাক খোৱা বোৱাৰ ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰিবলৈ কৈছে। আপোনাৰ শৰীৰ বেয়া হোৱা খাদ্যখিনি বেছিকৈ নাখাব। আপোনাৰ অন্য সমস্যাৰ লগে লগে আজি দিনটোত টকা পইচাৰ কিছুমান সমস্যাও দেখা দিব পাৰে। বন্ধুৰ লগত কটোৱা সময়ৰ জৰিয়তে আজি দিনটো আপোনাৰ অধিক লাভদায়ক হৈ পৰিব। গতিকে বন্ধুৰ লগত নিশ্চয়কৈ আজি দিনটোত সময় যদি পায় কটাওক। আপনার প্রেমিক নাইবা প্রেমিকার প্রতি করা খামখেয়ালি ব্যবহারের ফলত আপনার প্রেমর সম্পর্কত কিছু সমস্যা দেখিবলৈ পাব পারে। গতি ইজনে সিজনক তেনেকুৱা ধরনের কোনো খামখেয়ালি ব্যবহার নকৰিব। আপনার কর্মক্ষেত্র আপনার পরিপাটি হোক বলে কৈছে, তেতিয়া আপনার কর্মক্ষেত্র লক্ষণীয় হব। সামাজিক তথা ধর্মীয় অনুষ্ঠানের কারণে আজি দিনটোর সময়খিনি শ্রেষ্ঠ সময়। আজি আপনার পত্নীর সহিতে এটি মারাত্মক, অর্থাৎ ইমানো ভয় খাব নালাগে, মারাত্মক বলে কৈছে যদি ইয়াত অলপমান সমস্যা দেখিবলৈ পাব বলে কৈছে। সমাধান অনুসৰি আকাশী রঙের বস্ত্র পরিধান করক, লগতে ৰাতিপুৱা 6:38 পৰা 11:49 ভিতর, বিয়লি 5:24 পৰা ৰাতি 10:36 ভিতর সময়খিনি শুভ সময়। সেইখিনি ব্যবহার করক, নিশ্চয়কৈ এক ভাল প্রতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 3, শুভ রং হৈছে আকাশী। মীন রাশি, আপনার আজি কৈছে যে চাপ যি আছে, অর্থাৎ আপনার বর্তমান সময়ত কাম কাজক লৈ হোক বা আপনার ব্যক্তিগত জীবনক, অর্থাৎ যি সমস্যা হৈ আছে আপনার, যিখিনি আপনাক অশান্তি কৰি আছে সেইখিনি পাহৰি পেলায় আজি দিনটোত সৰু সুৰা, অর্থাৎ সৰু সুৰাটো নহয়, সৰু ল'ৰা ছোৱালীৰ লগত বাচ্চাৰ লগত আজি দিনটো সময় কটাওক, তেওঁলোকৰ লগত অলপমান খেলক, সেইখিনি আপোনাৰ মনটো ভাল লগাই তুলিব। কাৰণ সৰু ল'ৰা ছোৱালীয়ে আমাক এইটো শিকায় যে সমস্যা যিমানে নাহক কিয় আমি হাঁহি ফূৰ্তি কৰি থকাটোৱে বেছি ভাল। গতিকে সেইটো আপোনাক আজি দিনটোত বুজিবলৈ কৈছে। ইয়াৰোপৰি আজি দিনটোত এনে কৰিলে মন পাতল হৈ পৰিব। কৰ্মক্ষেত্ৰত আপোনাৰ কাৰণে আজি দিনটো সৌভাগ্যৰ দিন বুলি কৈছে। আপোনাৰ কোনো পুৰণা আশা হয়তো আজি দিনটোত কৰ্মক্ষেত্ৰত পূৰ হ'ব পাৰে।
প্ৰেমৰ সম্পৰ্কৰ ক্ষেত্ৰতো আজি দিনটো ভালদৰে পাৰ হ'ব। ব্যৱসায়িকভাৱে যোনসকল জড়িত হৈ আছে তেওঁলোকৰ বাবে আজি দিনটো ভাল দিন বুলি কৈছে। আপোনাৰ মতে যদি বিবাহ মানে এক সমস্যা বা বান্ধন বুলি ধাৰণা হৈছিলে বিয়া কৰোৱাৰ আগত, এতিয়া বিয়া যদি কৰালে এতিয়া আপোনাৰ সেই ধাৰণাটো বদলি হ'ব বুলি কৈছে, পাতল হ'ব সেইটো। ইয়াৰোপৰি সমাধান অনুসৰি নীলা ৰঙৰ বস্ত্ৰ পৰিধান কৰক, লগতে পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। 6:38 পৰা 11:49 ভিতৰত, বিয়লি 5:24 পৰা ৰাতি 10:36 ভিতৰৰ সময়খিনি শুভ সময়। শুভ সংখ্যা 2, শুভ ৰং হৈছে নীলা।